অনুগ্ৰহ কৰি দুই মিনিট গুৱাহাটী মহানগৰবাসীৰ সময়ৰ মূল্য আছেনে এই কথা ক'বলৈ ওলাইছোঁ বিশেষকৈ মই উপস্থিত আছোঁ মহানগৰীৰ এই মুহূৰ্তত বৈশিষ্ট্য চাৰিআলিৰ বাছ ষ্টেণ্ডৰ সমীপত বাছ ষ্টেণ্ডৰ যেতিয়া চিটিবাছসমূহক নীতি নিৰ্দেশনা দিছিলে বিশেষকৈ জিলা প্ৰশাসনৰ ফালৰ পৰা হওক পৰিবহণ বিভাগৰ ফালৰ পৰা যে দুই মিনিটকৈ অধিক সময় কোনো এটা বাছ ষ্টেণ্ডত ৰ'ব নোৱাৰিব তাৰ বিপৰীতে যি চোৱা যায় এই মুহূৰ্তত যি দৃশ্য অতিথি দেখুৱাব যে এখনৰ পিছত আন এখনকৈ ইয়াতে প্ৰায় পাঁচখন বাহন এই মুহূৰ্তত ইয়াতে লগ লাগিছে আৰু তাৰ মাজৰে পৰা আন এখন সেউজীয়া বাহনে নীতি নিৰ্দেশনা নামানেই ওলাই যাব লোৱা পৰিলক্ষিত হৈছিলে পূৰ্বে যদি আমি কথা উল্লেখ কৰোঁ বিশেষকৈ পুনৰ ক'ব বিচাৰিছোঁ যে যাত্ৰীৰ বা আহুকুলীয়া পৰিস্থিতি নহওক বুলি বা যাত্ৰীয়ে দুৰ্ভোগ নহ'ব হওক বুলি দুই মিনিটৰ ভিতৰতে বাহনসমূহে প্ৰতিটো ষ্টেণ্ড ওলাই যাব লাগিব বুলি কোৱা হৈছিলে তাৰ বিপৰীতে যদি এই মুহূৰ্তত বৈশিষ্ট্য চাৰিআলিৰ দৃশ্য দেখুৱাই অতিথয় এক প্ৰকাৰ দীঘলীয়া শাৰী লাগিছে সতীথ হৈ যিমান পাৰে সম্ভৱ দেখুৱাইছে এখন বাহনে এতিয়া নীতি নিৰ্দেশনা উলংঘা কৰি ওলাই অহা পৰিলক্ষিত হৈছে এই মুহূৰ্তত দেখুৱালোঁ এক্সক্লুচিভলি যে যি সময়ত জিলা পৰিবহণ বিভাগে তৎপৰ হোৱা দেখিবলৈ পোৱা যায় ৰাজপথত তেখেতসকলে নীতি নিয়ম মানি চলিবলৈ কোৱা হয় যে একেখন বাহনে দুই মিনিটকৈ অধিক সময় থাকিব নোৱাৰে তাৰ বিপৰীতে যি চোৱা যায় এনেদৰে এখনে আন এখন বাহনক অভাৰটেক কৰা পৰিলক্ষিত হৈছিলে য'ত তেখেতসকলৰ নিয়মৰ বিৰোধিতা আছিলে যে কোনো এখন বাহনে আন এখন বাহনক অভাৰটেক কৰিব নোৱাৰিব বা আন এখনক ক্ৰছিং ল'ব নোৱাৰিব তাৰ বিপৰীতে এনেদৰে বৈশিষ্ট্য চাৰিআলিৰ সমীপতে যি চোৱা যায় অভাৰটেক কৰি যোৱা পৰিলক্ষিত হ'ল আনফালে যাৰ ফলত যাত্ৰীয়ে দুৰ্ভোগ ভুগিব লগা হৈছে বিশেষকৈ প্ৰতিখন বাহনত যদি চোৱা যায় এই মুহূৰ্তত যি বাহনসমূহ দেখুৱাইছে সেউজীয়াই হওক গোলকীয়াই হওক বা ব্যক্তিগত খণ্ডৰ বাহনেই হওক এইসমূহ বাহনে কিন্তু নীতি নিৰ্দেশনা নামনা পৰিলক্ষিত হৈছিলে কাৰণ নীতি নিৰ্দেশনাসমূহ মানিব লাগিলে একেখন বাহনে দুই মিনিটকৈ ৰখিব লাগিলে ইয়াতে যদি প্ৰথম বাহনখনৰ এটা পৰিসংখ্যা দি লওঁ বা বুজাই দিওঁ বা বহলাই কওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব প্ৰথমত থকা বাহনখনে যি দুই মিনিট সময় ক্ষতি কৰিছে পিছৰ দুখনে দুই মিনিট পিছত আহিব লাগিছিলে আৰু তাৰে পিছৰখন যদি চোৱা যায় ছয় মিনিট পিছত আহিব পাব লাগিছিলে কিন্তু দুই মিনিটৰ ব্যৱধানৰ পৰিৱৰ্তে একেটা সময়তে যদি এই মুহূৰ্তত উপস্থিত আছে চাৰিখনকৈ বাহন অৰ্থাৎ চাৰি দুই গুণ আঠ মিনিট অৰ্থাৎ আঠ মিনিট সময়ত এনেদৰে একেলগে থকা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত সতি থৈ দেখুৱাইছে যে ইয়াতে শাৰী শাৰীকৈ বাহনসমূহ আছে যিমান দূৰলৈকে সম্ভৱ হয় জুম কৰি দেখুৱাব এই মুহূৰ্তত হয়তো সম্ভৱ হ'লে আমি আনফালে যাম আনফালে গৈ দৃশ্য ৰাইজে দেখুৱাবলৈ পুনৰ চেষ্টা কৰিম যে এয়া হৈছে বৈশিষ্ট চাৰিআলিৰ সমীপৰ দৃশ্য বশিষ্ঠ চাৰিআলিৰ পৰা এই বাহনসমূহ যদি চোৱা আৰু বহু বাহন আহিছে সতীৰ্থই জুম কৰি দেখুৱাইছে যে ব্ৰিজৰ তললৈকে যদি চোৱা যায় জুম কৰি দেখুৱাব এই মুহূৰ্তত সতীৰ্থই ইয়াতে ৰৈ মই জুম কৰি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে গোটেইকেইখন বাহন যদি জুম কৰি দেখুৱাই অৰ্থাৎ দুই মিনিটকৈ সময় যদি একোখন বাহনৰ লাগে তেতিয়াহ'লে দহ মিনিট সময় প্ৰথমখন বাহনৰ উকলি গৈছে কাৰণ পাঁচখন বাহন এতিয়া ইয়াতে এই স্থানত ৰৈ আছে যদি প্ৰথমৰ পৰা সতীৰ্থই দেখুৱায় এই মুহূৰ্তত মই সতীৰ্থক অনুৰোধ কৰিছোঁ যে এই গ্ৰীণ বাহনখনৰ যদি নিৰ্ধাৰিত সময় দুই মিনিট হয় তেতিয়াহ'লে এই দুই মিনিট সময় তেওঁ উকলাৰ পিছত পিছৰ বাহনখন যাব পাৰিব সেই বাহনখন অৰ্থাৎ দুই মিনিট পিছত আহিলে চাৰি মিনিট হ'ল তাৰে পিছৰখন যদি আকৌ দুই মিনিট পিছুৱাই যায় তেতিয়াহ'লে ছয় মিনিট হ'ল আৰু তাৰে পিছৰখনৰ যি কথা উল্লেখ কৰোঁ তেতিয়াহ'লে আঠ মিনিট হ'ল কিন্তু আঠ মিনিট সময়ৰ ব্যৱধান নাৰাখি তেখেতসকলে এখনৰ পিছত আন এখনকৈ বাহন আহি আছে সকলো নীতি নিৰ্দেশনা উলংঘ কৰিছে আৰু গুৱাহাটী মহানগৰী যদি চোৱা যায় এইসমূহ বাহনৰ বাবে এতিয়া যান জঁট হোৱা পৰিলক্ষিত হৈছে আৰু বিশেষকৈ প্ৰত্যেক দিনে জিলা পৰিবহণ বিভাগে তেখেতসকলে ৰাজপথত অভিযান চলাই বাহনসমূহক নাকি লগাম বুলি বাৰম্বাৰ কৈ আহে কিন্তু প্ৰকৃততে বাহনসমূহক এনেদৰে নাকি লগাব পৰা নাই এয়াই কিন্তু তাৰ প্ৰতিফলন দেখিবলৈ পোৱা গৈছে বৈশিষ্ট চাৰিআলিত ইয়াৰ বাবে এতিয়া তীব্ৰ যানজঁট হৈছে আৰু সমান্তৰাল যিসমূহ যাত্ৰী আহে যাত্ৰীসমূহে দুই মিনিটকৈ অধিক সময় ৰ'ব লগা কেতিয়াবা কেতিয়াবা তেখেতসকলে নিজৰ কাম কাজসমূহ বা কাৰ্যালয়লৈকে হওক বা যি গন্তব্যস্থলী আছে গন্তব্যস্থলী সময়ত নাপায় যাৰ ফলত তেখেতসকলে বিভিন্ন সময়ত বিহু তেখেতসকলৰ মূল্যৱান সময় কিন্তু এনেদৰে ব্যয় হোৱা পৰিলক্ষিত হৈছে